হেল্ল' অঁ হেল্ল' অঁ দেউতানে অঁ অঁ দোকান বন্ধ কৰিলোঁ অঁ এই ভিতৰতে সোমাই আছোঁ এতিয়া দোকানৰ বোলো দেউতাক কথা এটা ক'বতে কৈ লওঁ হেৰি নহয় দেউতা আপুনিতো ছোৱালী দিওঁতে মোক শিকাই বুজাই ল'বি বুলি কৈছিলে হে দে ইমানকৈ শিকাইছোঁ ইমানকৈ বুজাইছোঁ লৈছোঁ তথাপিতো সেই একেই হেৰি নহয় এতিয়া অ' দাদা শুনিছেনে এতিয়া মই সেই পেনো ধুবলগীয়া হৈছে নহয় অ মই কি কৰিম এতিয়া অ এতিয়া পেনো ধুবলগীয়া হৈছে অ সঁচাকৈ আকৌ মই আকৌ এনেই কম নি সিদিনাখনি মই সেই ল'ৰাৰ লগত গুৱাহাটী যাবলগীয়া হৈছিলে মই কৈছিলোঁ যে আপোনাক গুৱাহাটী যাম বুলি ঘূৰি আহি পেলাই পেণ্ট চোলাবোৰ আৰু খুলি কৰি থৈছোঁহে ঠাণ্ডা লাগি আহিছে সেইখিনি কাপোৰ কানি খুলি কৰি পতককৈ গাটো ধুই লয় এনেকৈ বুলি কাপোৰ কানি খুলি থৈছোঁহে তাই আকৌ পেণ্টটো লোৱালৈকে দলিয়াই দিছেহি এই পেণ্টটো ধুই দে বুলি ধুই দে বুলি অ'হ ইমান লোৱালৈকে আৰু একেটা পেনকে পিন্ধি আছোঁ লেতেৰা হ'বই আৰু সেইবোৰ কৰিব লাগে নেকি অকণো দুখ কষ্ট বুজি নাপায় কি কৰিম এতিয়া হয় মোৰ এইটো এতিয়া এইটো সময়ত এতিয়া মই পেনো ধুবলগীয়া হৈছোঁ তাকে চাই আপুনি আপোনাৰ ছোৱালীক বুজাবচোন দেউতা আপুনি বুজাবচোন দেই মই সেইটোকে ক'লো নমস্কাৰ বন্ধুসকল যদি ভিডিঅ' চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ